নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৌৰাঞ্চলিক বাতৰি পঢ়িছো আভা ভৰালিয়ে এতিয়া প্ৰধান বাতৰিসমূহ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ ভাষণত সন্ত্ৰাসবাদজনিত প্ৰত্যাহ্বানৰ প্ৰতি সতৰ্ক থাকিবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক আহ্বান মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মৰাণ আৰু চুতীয়া জনগোষ্ঠীৰ প্ৰতিনিধিসকলৰ সৈতে হোৱা বৈঠকত তেওঁলোকৰ দীৰ্ঘদিনীয়া সমস্যাসমূহৰ সমাধানৰ বাবে গ্ৰহণ কৰিবলগীয়া পদক্ষেপ সম্পৰ্কে আলোচনা দেশ বিদেশৰ জনসাধাৰণক উদ্দেশ্যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত গুৱাহাটী মহানগৰত প্ৰশাসনৰ নিৰ্দেশ উলংঘা কৰা নিৰ্মাণ কাৰ্যৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব বুলি মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়াৰ প্ৰকাশ আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ আজি প্ৰথমখন খেলত চেন্নাই ছুপাৰ কিংছ কলকাতা নাইট ৰাইডাৰ্ছৰ সন্মুখীন হোৱাৰ বিপৰীতে দ্বিতীয়খন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি চৰকাৰী ছিটা প্ৰদান কেন্দ্ৰসমূহত 18 বছৰ বয়সৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ COVID-19 প্ৰতিষেধক প্ৰদান অভিযান চলি থকাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছো শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈ আমি অনুৰোধ জনাইছো মাস্ক পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7806 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব এতিয়া শুনক বিতং বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহিবলগীয়া দিনবোৰত ভাৰত আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ সম্পৰ্ক আৰু অধিক দৃঢ় হ'ব বুলি আশা প্ৰকাশ কৰিছে এটা টুইটযোগে শ্ৰীমোদীয়ে আমেৰিকাত তেওঁৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত অধিৱেশনত ভাষণ দিয়াৰ লগতে কেইবাখনো গুৰুত্বপূৰ্ণ দ্বিপাক্ষিক আৰু বহুপাক্ষিক বৈঠকত মিলিত হৈছিল বুলি প্ৰকাশ কৰিছে উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীয়ে তেওঁৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভ্ৰমণসূচী সামৰি ইতিমধ্যে স্বদেশলৈ ৰাওনা হৈছে এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছ আৰু অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিছন আৰু জাপানৰ প্ৰধানমন্ত্ৰী য়োশিহিডেৰ ছুগাৰ সৈতেও আলোচনাত মিলিত হয় প্ৰধানমন্ত্ৰীয়ে লগতে আমেৰিকাৰ 5টা বৃহৎ কোম্পানী মুখ্য কাৰ্যবাহী বিষয়াক সাক্ষাৎ কৰে আৰু তেওঁলোকক ভাৰতত বিনিয়োগ কৰিবলৈ আহ্বান জনায় ইপিনে প্ৰধানমন্ত্ৰী মোদীয়ে কালি সন্ধিয়া ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত দিয়া ভাষণত সন্ত্ৰাসবাদজনিত প্ৰত্যাহ্বানৰ প্ৰতি সতৰ্ক হৈ থাকিবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক সকীয়াই দিয়ে আফগানিস্তানৰ ভূমি যাতে সন্ত্ৰাসবাদী কাৰ্যকলাপৰ বাবে ব্যৱহৃত নহয় এই কথা সুনিশ্চিত কৰাটো অত্যন্ত প্ৰয়োজন বুলি প্ৰধানমন্ত্ৰীয়ে কয় ৰাষ্ট্ৰসংঘৰ প্ৰাসংগিকতাৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে বিশ্ব সংস্থাটোৱে ইয়াৰ ভূমিকা অধিক কাৰ্যকৰী কৰি তোলাৰ লগতে নিৰ্ভৰযোগ্যতা বৃদ্ধি কৰাৰ আৱশ্যকতা আছে কোভিড মহামাৰীৰ উৎপত্তি আৰু নিয়ন্ত্ৰণ জলবায়ু সংকট ছায়া যুদ্ধ আৰু আফগানিস্তানৰ উন্নয়নৰ ক্ষেত্ৰত সংস্থাটোৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈছে বুলি প্ৰধানমন্ত্ৰী মোদীয়ে কয় এই পৰিপ্ৰেক্ষিতত প্ৰধানমন্ত্ৰীয়ে গোলকীয় শৃংখলা গোলকীয় আইন আৰু গোলকীয় প্ৰমূল্যৰাজিৰ সুদৃঢ় কৰাৰ হকে আহ্বান জনায় সামুদ্ৰিক সুৰক্ষাৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে নিয়ম আধাৰিত ব্যৱস্থাৰ আৱশ্যকতাত গুৰুত্ব আৰোপ কৰে কোভিড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভাৰতৰ প্ৰগতিৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে দেশে সফলতাৰে এই প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাই নহয় বৰং নাটনিত ভোগা দেশসমূহলৈ সম্প্ৰতি প্ৰতিষেধকো ৰপ্তানি কৰিবলৈ লৈছে চৰকাৰে প্ৰযুক্তি ব্যৱহাৰৰ জৰিয়তে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ উপকাৰ সাধন কৰিব পাৰে বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে ভাৰতে গণতান্ত্ৰিক মাধ্যমেৰে এনে দায়িত্ব পালন কৰিছে শ্ৰীমোদীয়ে অন্ত্যোদয় আঁচনি সংহত সমবিকাশৰ উদাহৰণ বুলি প্ৰকাশ কৰে তেওঁ লগতে প্ৰতিষেধক প্ৰস্তুতকাৰীসকলক ভাৰতত প্ৰতিষেধক প্ৰস্তুত কৰিবলৈ আহ্বান জনায় ভাৰতে বিশ্বৰ সৰ্ববৃহৎ সেউজ হাইড্ৰজেন কেন্দ্ৰ বিকশাই তোলাৰ কথাও প্ৰধানমন্ত্ৰী মোদীয়ে ঘোষণা কৰে উগ্ৰবাদ আৰু পাশ্চাদমুখী মানসিকতাজনিত প্ৰত্যাহ্বান দূৰ কৰি যাবলৈ হলে বিজ্ঞান আধাৰিত যুক্তিসংগত আৰু প্ৰগতিশীল চিন্তা চৰ্চাৰ প্ৰয়োজন বুলিও প্ৰধানমন্ত্ৰীয়ে মত পোষণ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি মৰাণ আৰু চুতীয়া জনগোষ্ঠীৰ প্ৰতিনিধিসকলৰ সৈতে গুৱাহাটীত এখন বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰীগৰাকীয়ে মৰাণ জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া সমস্যাসমূহৰ বুজ লৈ ইয়াৰ সমাধানৰ বাবে গ্ৰহণ কৰিবলগীয়া পদক্ষেপ সম্পৰ্কে আলোচনা কৰে ডঃ শৰ্মাই কয় যে এই জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীৰ বাবে শিক্ষানুষ্ঠানসমূহত অন্যান্য পিছপৰা জনগোষ্ঠীৰ বাবে সংৰক্ষিত আসনৰ ভিতৰত আসন সংৰক্ষণৰ বিষয়টো চূড়ান্ত কৰিবলৈ সমিতি গঠন কৰা হ'ব মিছন বসুন্ধৰাৰ অধীনত তেওঁলোকৰ ভূমি সম্পৰ্কীয় সমস্যা সমাধান কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে কয়
মৰাণ জনগোষ্ঠীক অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ বিষয়েও আলোচনা কৰা হয়। জনগোষ্ঠীটোৰ সামগ্ৰিক উন্নয়নৰ বাবে প্ৰতিনিধিসকলক এখন বাৰ্ষিক কৰ্ম আঁচনি প্ৰস্তুত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। এই আঁচনিখন মৰাণ স্বায়ত্তশাসিত পৰিষদে ৰূপায়ণ কৰিব আৰু সেই উদ্দেশ্যে ৰাজ্য চৰকাৰে প্ৰয়োজনীয় পুঁজি যোগান ধৰিব বুলিও তেওঁ মত প্ৰকাশ কৰে। তেওঁ লগতে চুতীয়া জনগোষ্ঠীৰ জনজাতিকৰণ, তেওঁলোকৰ বাবে বৰ্ধিত পুঁজিৰ আবণ্টনকে ধৰি বিভিন্ন বিষয় সন্দৰ্ভত আলোচনা কৰে। জনগোষ্ঠীটোৰ প্ৰতিনিধিসকলে নিজৰ পত্ৰও মুখ্যমন্ত্ৰীক প্ৰদান কৰে। তেওঁলোকৰ বিভিন্ন উন্নয়নমূলক কাম কাজকে ধৰি কৃষ্টি, ঐতিহ্য আৰু সংৰক্ষণত সহায়ক হোৱাকৈ এখন কৰ্ম আঁচনি প্ৰস্তুত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। তেওঁ কয় যে জনগোষ্ঠীটোৰ দাবীসমূহ সমাধানৰ বাবে ৰাজ্য চৰকাৰে ইতিবাচক পদক্ষেপ গ্ৰহণ কৰি যাব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব মন কী বাত অনুষ্ঠানৰ 81 সংখ্যক খণ্ড। আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট www.newsonair.com তথা নিউজ অন এ আই আৰ মোবাইল এপত এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়, আকাশবাণী আৰু ডি ডি নিউজৰ ইউটিউব চেনেলতো এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। এই অনুষ্ঠানৰ ঠিক পাছতে আকাশবাণীয়ে অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ সম্প্ৰচাৰ কৰিব। নিশা 8 বজাত অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ পুনৰ সম্প্ৰচাৰ কৰা হ'ব। 2022 চনৰ ভিতৰত গুৱাহাটীৰ মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ অধীনত নগৰীয় অঞ্চলসমূহত পানী যোগান সম্পূৰ্ণ হৈ উঠিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ দৃষ্টিপাত অনুষ্ঠানত গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া কৌশৰ হিলালীয়ে এই বিষয়ে প্ৰকাশ কৰে। তেওঁ লগতে কয় যে গুৱাহাটী মহানগৰৰ সৌন্দৰ্য বৰ্ধনৰ বাবে বিভিন্ন আঁচনি লোৱা হৈছে। এই আঁচনিৰ অংশ হিচাপে শিলসাকু বিলত পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ নৌকা বিহাৰকে ধৰি বিভিন্ন ব্যৱস্থা কৰা হ'ব। ইপিনে মহানগৰ এলেকাত প্ৰশাসনৰ নিৰ্দেশ উলংঘা কৰি কাম কৰা নিৰ্মাণকাৰীসকলৰ নিৰ্মাণ কাৰ্যৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.25% হৈছে। যোৱা 24 ঘণ্টাত 366 জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই 5,89,000 অতিক্ৰম কৰিছে। ইয়াৰ বিপৰীতে ৰাজ্যত বিগত 24 ঘণ্টাত 52,693 নমুনাৰ পৰীক্ষাৰ অন্তত 375 জন ৰোগৰ দেহত কৰোণাৰ ভাইৰাছৰ উপস্থিতি ধৰা পৰে। ইয়াৰে 133 জন কামৰূপ মহানগৰ জিলাৰ। সেই অনুসাৰে ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল 0.71%। ৰাজ্যত সম্প্ৰতি 3,314 জন চিকিৎসাধীন কোভিড ৰোগী আছে। কালিৰ দিনটোত ৰাজ্যত কোভিডত আক্ৰান্ত হৈ 4 জন লোকে প্ৰাণ হেৰুৱায়। ইয়াকে লৈ ৰাজ্যত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যাই 5,883 হৈছেগৈ। ৰাজ্যৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়সমূহৰ সেৱাৰ মান আৰু পৰিচালন ব্যৱস্থা উন্নীতকৰণৰ বিষয়ে ৰাজ্য চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে। কালি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই সন্দৰ্ভত ৰাজ্যৰ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু চিকিৎসালয়ৰ অধীক্ষকসকলৰ সৈতে এখন বৈঠকত মিলিত হয়। বৈঠকত স্বাস্থ্য বিভাগৰ কেইবাগৰাকীও শীৰ্ষ বিষয়াই অংশগ্ৰহণ কৰে। আনহাতে চিকিৎসাৰ সেৱা মান আৰু পৰিচালন পদ্ধতিৰ উন্নয়ন সন্দৰ্ভত কালি চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু চিকিৎসালয়সমূহৰ অধীক্ষকসকলৰ সৈতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আলোচনাত মিলিত হয়। মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ সৈতে হোৱা এই বৈঠকত চিকিৎসা সেৱাৰ মান আৰু পৰিচালন পদ্ধতিৰ উন্নয়ন সন্দৰ্ভত আলোচনা কৰা হয়। এই অনুষ্ঠানতে আবুধাবি নিবাসী অসমীয়া উদ্যোগী ব্যৱসায়ী বেদান্ত বৰুৱাই অসম চিকিৎসা মহাবিদ্যালয়ৰ বাবে আগবঢ়োৱা দুখন অত্যাধুনিক এম্বুলেন্সো আনুষ্ঠানিকভাৱে গ্ৰহণ কৰে। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে প্ৰয়াত বাতৰি পৰিৱেশক গোলাপ শইকীয়াৰ সোঁৱৰণত আয়োজন কৰা দ্বিতীয় বাৰ্ষিক বাতৰি পৰিৱেশন প্ৰতিযোগিতাৰ ফলাফলসমূহ ঘোষণা কৰা হৈছে। বিজয়ী প্ৰতিযোগীসকলক আজি আকাশবাণী গুৱাহাটী কেন্দ্ৰ চৌহদত দিনৰ 11:30 বজাত অনুষ্ঠিত হ'বলগীয়া গোলাপ শইকীয়া স্মৃতিচাৰণ সভাত পুৰস্কাৰসমূহ বিতৰণ কৰা হ'ব। ক শাখাত কঠীয়াতলী কামপুৰৰ নিচিগন্ধা বৰুৱাই প্ৰথম, ডিব্ৰুগড়ৰ অন্তৰীক্ষা চেতিয়াই দ্বিতীয় আৰু মুকালমুৱাৰ ময়ূৰপ্ৰতিম বৰ্মনে তৃতীয় স্থান লাভ কৰিছে। এই শাখাত নলবাৰীৰ কুঁৱলী কাশ্যপ আৰু শিৱসাগৰৰ মাৰ্টিনা গগৈয়ে উদগনিমূলক বঁটা লাভ কৰিছে। খ শাখাত উত্তৰ গুৱাহাটীৰ অৰুণা হাজৰিকাই প্ৰথম, মংগলদৈৰ উপাসনা
শিবমে দ্বিতীয় আর উত্তর লক্ষিমপুরের হেমেন বড়ায় তৃতীয় স্থান লাভ করেছে। খ শাখাত রহার হনসিতা শইকীয়া আর নগাঁর ভেটাই গাঁর প্রেরণা প্রিয়ম্বদাই উদগনিমূলক বঁটা লাভ করেছে। একদরে গ শাখাত তিয়কর ইন্দ্রাণী ফুকনে প্রথম, নগাঁর জুরিয়ার প্রাঞ্জল শইকীয়া দ্বিতীয় আর হোজাইর ভাস্বতী দেবীয় তৃতীয় স্থান লাভ করেছে। এই শাখাত নলবারী বেলসরের জুমি দেবী আর কাহিলিপাড়ার জিমনি পাঠকে উদগনিমূলক বঁটা লাভ করেছে। শিবসাগর জেলার লাকুয়ার টিপমিয়া ধনে খনা গাঁর মেধাবী ছাত্রী ইয়াসমিন আহমেদে বিশেষভাবে সক্ষম ব্যক্তিসকলের নিজের উদ্ভাবনী প্রক্রিয়ায় প্রস্তুত করে উলিওয়া এখন বিশেষ হুইলচেয়ারের ভারত সরকারের বিজ্ঞান আর প্রযুক্তিবিদ্যা মন্ত্রালয় নতুন দিল্লী আয়োজন করা বিজ্ঞানের উদ্ভাবনীমূলক প্রতিযোগিতাত অংশগ্রহণ করে প্রতিযোগীসমূহের ভিতর প্রথম স্থান দখল করবলে সক্ষম হয়েছে। সর্বভারতীয় পর্যায়ত শীর্ষ ষাটিগী ভিতর এগারী যুব বিজ্ঞানী রূপে প্রতিযোগিতাত অংশগ্রহণ করে গৌরব কহিয়াই আনিছে ইয়াসমিনে। ইয়াসমিনে বিশেষভাবে সক্ষম ব্যক্তিয়ে পকীঘরের খটখটিয়ে বগাবরা হুইলচেয়ার উদ্ভাবন করে ইন্সপায়ার এওয়ার্ড বঁটা লাভ করেছে। অহা 10 অক্টোবর দেশের রাষ্ট্রপতি শিলংত এই বঁটা যুব বিজ্ঞানী ইয়াসমিনক প্রদান করব। এই বঁটা লাভ করার ছাত্রীগিয়ে জাপানের সাকুরা এক্সচেঞ্জ প্রোগ্রাম, ব্রিক্স আন্তরাষ্ট্রীয় যুব বিজ্ঞানী কনক্লেভ আর প্রধানমন্ত্রী উদ্ভাবনী সম্মিলনত অংশগ্রহণ করার সুবিধা লাভ করব। অসম সরকারে কালি রাজ্যের পঞ্চায়েত প্রতিনিধিসকলের 10 মাহর পারিতোষিকর বাবদ 66,85,25,000 টাকা মুকলি করে দিছে। ইয়ার ফলত 26,784 পঞ্চায়েত প্রতিনিধি উপকৃত হব। রাজ্যের গ্রাম স্বরাজ ব্যবস্থাক অধিক শক্তিশালী আর গতিশীল করার লক্ষ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার পরামর্শ অনুসরি বিত্তমন্ত্রী অজন্তা নেওগে এই ধনরাশি মুকলি করে দিছে। আই পি এল ক্রিকেট প্রতিযোগিতার সার্জাহত যা নিশা অনুষ্ঠিত এখন রোমাঞ্চকর খেলত পাঞ্জাব কিংসে সানরাইজার্স হায়দ্রাবাদক 5 রানত পরাস্ত করে। প্রথমে বেট ধরে পাঞ্জাবে নির্ধারিত 22 ওভারত 7টা উইকেটের বিনিময়ত 125 রান সংগ্রহ করার বিপরীতে সানরাইজার্স হায়দ্রাবাদে নির্ধারিত 20 ওভারত 7টা উইকেট হেরায় 120 রানহে সংগ্রহ করবলে সক্ষম হয়। ইপিনে কালি আবুধাবিত অনুষ্ঠিত প্রতিযোগিতার আন এখন খেলত দিল্লী ক্যাপিটেলসে রাজস্থান রয়্যালসক 33 রানত পরাস্ত করে। দিল্লী দলে প্রথমে বেট ধরে নির্ধারিত 20 ওভারত 6টা উইকেট হেরায় 154 রান সংগ্রহ করার বিপরীতে রাজস্থান রয়্যালসে 6 উইকেটের বিনিময়ত 121 রানহে সংগ্রহ করবলে সক্ষম হয়। প্রতিযোগিতাত আজি আবুধাবির শেখ জায়েদ স্টেডিয়ামত হবলগিয়া প্রথমখন খেলত চেন্নাই সুপার কিংস কলকাতা নাইট রাইডার্সের সম্মুখীন হওয়ার বিপরীতে দুবাইত হবলগিয়া দ্বিতীয়খন খেলত রয়্যাল চ্যালেঞ্জার্স বাঙ্গালোর মুম্বাই ইন্ডিয়ান্সর মুখামুখি হব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন প্ৰণীতা দেৱীৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহে গৰুখুটিৰ উচ্ছেদৰ ঘটনা, এ পি ডি চি এলৰ পৰীক্ষা কেলেংকাৰী আদি বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। নিয়মীয়া বাৰ্তা কাকতে ভয়ংকৰ ষড়যন্ত্ৰ উদঙাই মুখ্যমন্ত্ৰীৰ তথ্য, ঢলপুৰৰ হিংসাৰ আঁৰত 6 ব্যক্তি, দৈনিক অসম কাকতে সন্দেহযুক্ত বিদেশীলৈ ঐতিহাসিক উদাৰতা, দৈনিক অগ্ৰদূত কাকতে ঢলপুৰৰ হিংসাৰ আঁৰত পি এফ আই শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশন কৰিছে। এ পি ডি চি এলৰ নিযুক্তি পৰীক্ষা সম্পৰ্কত 10 লোকক গ্ৰেপ্তাৰ কৰা বাতৰিটো, দৈনিক জনভূমি কাকতে এ পি ডি চি এলৰ নিযুক্তি পৰীক্ষা বাতিল, অসমীয়া খবৰ কাকতে এ পি ডি চি এলৰ পৰীক্ষা গ্ৰেপ্তাৰ 10, আমাৰ অসম কাকতে এটা চাকৰিৰ দাম কিমান শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে বামুনী মৈদামত 50,000 কাৰ্টন পাণ মছলা জব্দ, ৰজনীগন্ধাত ওলাইছে মাৰাত্মক মেগনেছিয়াম কাৰ্বনেট শিৰোনামেৰে এটা বাতৰি গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত দিয়া ভাষণৰ বাতৰিক দি আছাম ট্ৰিবিউন আৰু দ্য চেণ্টিনেল কাকতে মুখ্য বাতৰিৰ স্থান দিছে। আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত আনকেতবোৰ গুৰুত্বপূৰ্ণ বাতৰি হ'ল, ৰাজ্যৰ 27 লাখ দৰিদ্ৰই পাব আয়ুষ্মান কাৰ্ড, কেন্দ্ৰীয় লোকসেৱা পৰীক্ষাত 283 সংখ্যক স্থানত শিলচৰৰ হাছানুজ্জামান, ৰাষ্ট্ৰসংঘত হিন্দীত ভাষণ দি চীন পাকিস্তানক সকিয়নি মোদীৰ, শ্বেয়াৰ বজাৰত বিনিয়োগৰ হাৰেৰে দেশৰ 10 শীৰ্ষ জিলাত বৰপেটা ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন। শেষত প্রধান বাতৰি কেইটামান পুনৰ এবাৰ পঢ়ি দিছো। প্রধানমন্ত্রী নরেন্দ্র মোদীর ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ ভাষণত সন্ত্রাসবাদজনিত প্ৰত্যাহ্বানৰ প্ৰতি সতর্ক থাকিবলৈ আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক আহ্বান। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার মৰাণ আৰু চুতীয়া জনগোষ্ঠীৰ প্ৰতিনিধিসকলৰ সৈতে হোৱা বৈঠকত তেওঁলোকৰ দীৰ্ঘদিনীয়া সমস্যাসমূহৰ সমাধানৰ বাবে গ্ৰহণ কৰিবলগীয়া পদক্ষেপ সম্পৰ্কে আলোচনা। আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ আজি প্ৰথমখন খেলত চেন্নাই ছুপাৰ কিংছ কলকাতা নাইট ৰাইডাৰ্ছৰ সন্মুখীন হোৱাৰ বিপৰীতে দ্বিতীয়খন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি।
পৌৰাঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।